এই মুহূর্তে আমি বুঝতেছো ধেমাজি 15 নং রাষ্ট্রীয় ঘাইপথৰ পৰা যেহেতু যে নগাখিলিয়া পৰা যতৰকটীয়া সংযোগী পথত আৰু এই পথটোৰ যে দুৰৱস্থা এয়া দুৰৱস্থায় আপোনাৰ জলাকলা খুৱাইছে পথচাৰিক এটা কথা উল্লেখ কৰিব লাগিব যে কেবা কিলোমিটাৰ দৈৰ্ঘৰ এই পথচোৱা ঠায়ে ঠায়ে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে আৰু এজাক বৰষুণ দিলেই এক জৰাজীৰ্ণ পৰিৱেশে বিৰাজ কৰে এই পথচোৱা আৰু মই সামগ্ৰিক এটা পৰিৱেশ দেখুৱাব চেষ্টা কৰিছোঁ যিহেতু এই 5 কিলোমিটাৰ দৈৰ্ঘৰ এই পথচোৱা বৰ্তমানৰ যি অৱস্থা সেই অৱস্থা চালে অতিকৈ তথৈবচ কাৰণ এই পথেদি যদি কোনোবা লোক অহা যোৱা কৰিছে তেনেহ'লে আপুনি দেখিব যে এজাক বৰষুণ দিয়াৰ লগে লগে এই পথটোৰ যথেষ্ট যাৰ স্থানীয় যিসকল লোক সেই লোকসকল যথেষ্ট আহুকালৰ সন্মুখীন হ'বলগীয়া হয় আমি তাৰ যিহেতু ইয়াৰ স্থানীয় একাংশ লোক আছে আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এই পথটোৰে প্ৰতিদিনে আচলতে শ শ মানুহ লোক অহা যোৱা কৰে আপোনালোকে দৈনিক এই পথেৰে অহা যোৱা কৰে বৰ্তমান পথটোৰ অৱস্থা কেনেকুৱা আপোনাৰ কি পদক্ষেপ কৰিছে এইটো পথটো মানুহ ৰাস্তা অহা যোৱা কৰিব নাই এনেকুৱা ডিষ্টাৰ্ব হৈছে নহয় ভাবিব নোৱাৰা অৱস্থা হৈছে গোটেই খাল হৈ গৈছে ৰাস্তা পদূলিয়ে ইমানখিনি অৱস্থা বেয়া আমি ক'ব কাৰণে উপায় নাই এটা PWD ৰাস্তাত যে এনেকুৱা অৱস্থা হয় না মানুহৰ এইটো আমি ক'ব কাৰণে লাজ লগা নিজৰ হেৰি হৈছে তাৰমানে ইয়াৰ পৰা টাউনলৈকে কিলোমিটাৰ ইয়াৰ পৰা টাউনলৈ মিনিমাম 4 কিলোমিটাৰ আছে 4 কিলোমিটাৰ পথত আমি ইমান জৰাজীৰ্ণ অৱস্থাত ৰাস্তাত খোজকাঢ়িব লগা হয় না ল'ৰা ছোৱালী স্কুল যাব লাগে কিবা কৰিব লাগে একো মানে গ'ল হয় নাই একো ভাল হৈ থকা নাই এনেকুৱা বেয়া অৱস্থা আজি ইয়াত গোটেই মিনিষ্টাৰ চিনিষ্টাৰ আহি মেলি অকল ভোটৰ সময়ত আহে বাকী সময়ত মানে গ'ল গোটেই হ'ব ভোটটো পালে আৰু তাৰপিছত কাণহাৰ নাই মানুহৰ হয় এগৰাকী পথচাৰী তেওঁ উল্লেখ কৰিছে যে এই পথটোৰ যি ৰূপ আচলতে 5 কিলোমিটাৰ দৈৰ্ঘৰ পথচোৱা যিধৰণৰ এটা ৰূপ এই ৰূপটোৱে ৰাইজক আচলতে তাহি মধুৰণ কাঢ়িবলগীয়া এটা অৱস্থা আমি পুনৰবাৰ দেখুৱাইছোঁ এয়া ধেমাজি আচলতে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা যি পথটোত যিধৰণৰ এটা অৱস্থা এই অৱস্থাই আচলতে বৰ্তমানৰ হয় চৰকাৰখনৰ বিভিন্ন স্থানত পৰিৱৰ্তন হোৱা বুলি ক'ব খোজে আৰু বিভিন্ন স্থানত উন্নয়নৰ কথা উন্নয়নৰ জয়ঢোল কোবাই আছে কিন্তু স্থানীয় আংশিকভাৱে বিভিন্ন স্থানত পৰিৱৰ্তন হৈছে আমি সেই কথা স্বীকাৰ কৰিব লাগিব কিন্তু ধেমাজি সমষ্টিটোৰ এতিয়াও কিন্তু বহু বাট পথৰ যি জৰাজীৰ্ণ ৰূপ আপুনি এই পথেৰে দৈনিক অহা যোৱা কৰে দৈনিক অহা যোৱা কৰোঁ হয় মই ইফালে মোৰ স্কুললৈ এইফালে 4 কিলোমিটাৰ স্কুল বেবেজীয়া গাঁৱত আছে মোৰ হাইস্কুল যতৰকটীয়া জনজাতি হাইস্কুলত মই শিক্ষক কৰোঁ মই এইফালেদিয়ে মই দুবাৰ তিনিবাৰ অহা যোৱা কৰোঁ স্কুললৈ আৰু অন্যান্য কামতো ল'ৰা ছোৱালী ঘৰলৈ যাবলগীয়া হয় আমাৰ ল'ৰা ছোৱালী পঢ়া শুনাৰ দিশত আমি কিমান আগবাঢ়ি চাবলৈ যাওঁ কিন্তু বহুত কষ্টকৈ এই ৰাস্তাটোত আমি অহা যোৱা কৰিছোঁ ৰাস্তাটো বহুত মানে বৰষুণ হ'লে পানী হয় গোটেই পানী ডুঙা ডুঙা হয় আৰু ৰ'দ দিলে হয় ধূলি হয় আমি ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলৰ বেমাৰ আজাৰ হৈছে যেতিয়া মানে ৰ'দ দিব ধূলি উৰিব ধূলি একেবাৰে নাকত সোমাব চকুত সোমাব এনেদৰে পানী লগা জ্বৰ হ'ব কিবা হ'ব এনেদৰে ছাত্ৰ ছাত্ৰীসকলে জীয়াতো ভুগিছে আৰু আমিও মানে বহুত শিক্ষকসকলে এইটো ৰাস্তাটো বেয়া হোৱাৰ কাৰণে কষ্ট অনুভৱ কৰিছোঁ চৰকাৰলৈ মই এটাই আহ্বান জনাইছোঁ যে এইটো যি চৰকাৰেই নহওক বা যি চৰকাৰেই নহওক আমাৰ ৰাস্তাটো বনাই দিব লাগে এইটো নগাখিলীয়া তিনিআলিৰ পৰা 5 আলিলৈকে এইটো কমেও 10 কিলোমিটাৰ ৰাস্তা বনাই দিব লাগে পকীকৰণ কৰিব লাগে এইটো আমি চৰকাৰলৈ বিপুল দাবী কৰিছোঁ চৰকাৰ প্ৰতিনিধি আহে কিন্তু তেওঁলোকে মিছা আশ্বাস দিয়ে আজি প্ৰধান বৰুৱা ছাৰ আহে MLA ছাৰো আহে ইয়াতে বৰগাঁও LP স্কুলত তেওঁলোকে মিটিং কৰি যায় আৰু ইলেকশ্যনৰ সময়তো আহিছে তেওঁলোকে দেখিছে তেওঁলোকে কয় ৰাস্তাটো এবাৰ দিম কিন্তু প্ৰতি বছৰে এনেকৈ দিম কৈয়ে থাকে আজি এই ৰাস্তাটো বেয়া হোৱা 5 বছৰ হ'ল 5 বছৰৰ পৰা আমি এইদৰে ভুগি আছোঁ জীয়াতো ভুগি আছোঁ হয় এগৰাকী পথচাৰী তেওঁ দৈনিক অহা যোৱা কৰে আৰু তেওঁ নিজৰ যিখন কৰ্মৰত যিখন বিদ্যালয় অহা যোৱা কৰা পথত এই পথটোৰ যি দুৰৱস্থা এই দুৰৱস্থাৰ বাবে তেওঁলোকে আচলতে যথেষ্ট তেওঁলোকে ক্ষোভিত কাৰণ তেওঁ দৈনিকে এই পথেৰে শ শ লোকে অহা যোৱা কৰে গাড়ী মটৰ অহা যোৱা কৰে আৰু প্ৰায় 10 কিলোমিটাৰ ধেমাজি নগৰৰ পৰা যদি চোৱা যায় 5 আলি পৰ্যন্ত প্ৰায় 10 কিলোমিটাৰ যতৰকটীয়া হয় 10 কিলোমিটাৰ প্ৰায় পথ হয় এই পথচোৱাৰ যি বৰ্তমানৰ যি অৱস্থা এই অৱস্থাৰ যি শোচনীয় ৰূপ এই শোচনীয় ৰূপটোৱে কিন্তু বৰ্তমানৰ যি আচলতে লোকনিৰ্মাণ বিভাগৰ যি কাম কাজ লোকনিৰ্মাণ বিভাগৰ কাম কাজৰ আচলতে যিসকল দায়িত্বাহী বিষয়া সেই বিষয়াসকলে প্ৰকৃতাৰ্থত চৰকাৰী পুঁজি ক'ত কেনেধৰণে ব্যয় কৰিব লাগে তাৰ তেওঁলোকৰ যেন তেওঁলোকৰ বিশেষ যি তেওঁলোকৰ দৃষ্টি নাই যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে হয়তো বিভিন্ন স্থানত পকীপথৰ আৱণ্টন ঘটিছে কিন্তু এই যি আচলতে গুৰুত্বপূৰ্ণ পথচোৱা কেতিয়ালৈ আচলতে পুনৰ নিৰ্মাণ হ'ব এই পথচোৱা সেয়া কিন্তু ৰাইজে অতি আশাৰে বাট চাই ৰৈছে কাৰণ এতিয়াও এই পথ ধেমাজি নগৰৰ সমীপতে থকা এই পথচোৱাৰ দুৰৱস্থাই কিন্তু এইসকল লোকক এতিয়া
জমজাতনা ভোগাইছে। সমান্তৰালভাৱে এই পথে যদি কোনোবা পথচাৰী আহি আহিবলগীয়া এটা অৱস্থা হয়, বাৰিষা হ'লে এজাক বৰষুণ দিলেই আচলতে যিধৰণে ডোঙা ডোঙে পানী জমা হয়, এই পানী জমা হোৱাৰ ফলত বিভিন্ন সময়ত আচলতে সৰু বৰ দুৰ্ঘটনাও সংঘটিত হৈছে বিভিন্ন সময়ছোৱাত।